দোনো ওই বেতা যা মারলে মা এটা বাই তুমি অকলে থাকিবা মামার লগত হ্যাঁ মামার লগত থাকিবা মই যাম গৈ আৰু দেই হ'ব নে দুনু দুনু এইয়া আইতাৰ লগত থাকিবা ককাৰ লগত থাকিবা মামাৰ লগত থাকিবা দেই নমোজয় কৰিছে মানে আইতাকৰ লগত ভাদ মাহৰ হেৰিত কীৰ্তনত সদায় গৈ থাকেতো নমোজয়টো শিকিছে আৰু নমস্কাৰ কৰিবলৈ ন আকৌ এবাৰ কৈ দিয়া নমোজয় কৃষ্ণ কৈ দিয়া নকৰা হ'ব দিয়া আইতাৰ লগত যোৱা এতিয়া দেই বাই বাই মই যাওঁ আৰু শুনো এইফালে চোৱা যাওঁ আৰু দেই